নমস্কার, আজি ৰাতিপুৱাই ওলালোঁ এটা বিশেষ জাগালৈ। লগত আছে মা, দেউতা আৰু পোহৰ। আমিকেইটা সকলোকেইটা ওলাইছোঁ আৰু ডিব্ৰুগড়তে, অৱশ্যে বেলেগ ক'তো নহয়। আৰু বতৰটো বৰ ধুনীয়া কৰিছে, ইমান বৰষুণ দি আছে নহয় চকনা। আৰু ঠাণ্ডাও অৱশ্যে যথেষ্ট পেলাইছে দেই। আপোনালোকৰ ফালে বতৰ কেনেকুৱা জনাবলৈ কিন্তু নাপাহৰিব। ডিব্ৰুগড়ৰ ৱেডাৰ এতিয়া বহুত ধুনীয়া হৈ আছে। আৰু আমি এতিয়া পাবলৈ হ'ল, এইয়া দেখিছেনে, জগন্নাথ মন্দিৰ, ডিব্ৰুগড়ৰ বাইপাছত থকা এই জগন্নাথ মন্দিৰ ভাগলৈকে আজি আমি আহিছোঁ। অহাৰ এটা ৰিজন আছে, আপোনালোকক ৰিজনটো ক'ম বাৰু ভিতৰলৈ গৈ পেলাই। এতিয়া ব'লক প্ৰথমে আমি ভিতৰলৈ যাওঁ আৰু ভিতৰৰ পৰিৱেশটো আপোনালোকক মই দেখাবলৈ চেষ্টা কৰিম। একচুৱেলি আজি ইয়াত মোৰ পেহীৰ ল'ৰা চাংকু, তাৰ বিয়া। বহুত গ্ৰেণ্ড বিয়া নহয়, সৰু থুলমূলকৈ বিয়াখন পাতিছে। এয়া হৈছে দৰা, যিটো মোৰ পেহীৰ ল'ৰা হয়। আমি দুয়োটা একে সমনীয়াই হয়, অকণমানহে গেপ, মানে 2-3 মাহৰ গেপ তেনেকুৱাই আৰু। আৰু এয়া চাওকচোন, মন্দিৰভাগ ইমান ধুনীয়া লাগিছে। এতিয়া আমি যাওঁ কইনা ওচৰলৈ, যিহেতুকে ইয়াত কইনাও বহি আছে আৰু কইনাঘৰৰ মানুহ। আমাৰ সকলো একচুৱেলি কইনাঘৰৰ বুলি নাই, সকলো দৰাঘৰ কইনাঘৰ একেলগেই বহি অহা আছে, যিহেতুকে এখন মিউচুৱেল ধুনীয়াকৈ এখন সৰুকৈ পতা বিয়া হয়। আৰু এয়া এতিয়া কইনা ওলাইছে, যিহেতুকে তাত যিখিনি নিয়ম কৰিব লাগে দৰাই সকলোখিনি কৰা হৈ গ'ল। আৰু কইনাৰ ঘৰত মতা নাম হৈছে সোণা। তাইক মই আজি ফাৰ্ষ্ট টাইম লগ পাইছোঁ, আগতে ফোনত কথা পাতিছোঁ, কথা পাতি বহুত ভাল লাগে। আৰু এতিয়া এয়া নিয়মখিনি ষ্টাৰ্ট হৈছে লাহে লাহে। বিয়া বুলি ক'লে কিয় জানো বহুত বেছি মনটো ভাল লাগে, বিয়া খাবলৈও ভাল লাগে, বিয়া এনেকৈ চাইও ভাল লাগে। সেয়ে ভাবিলোঁ আপোনালোককো অকণমান দেখুৱাওঁ বিয়াখন। থুলমূল বিয়া যদিও নিয়মখিনি একেখিনি। এতিয়া বৰমালা পিন্ধাব দুয়োটাই দুয়োটাক, বহুত সুখী একচুৱেলি। তাহাঁতৰ যুগ্ম জীৱন আৰম্ভ হৈছে, যুগ্ম জীৱনৰ এই প্ৰথম ষ্টেপত তেওঁলোকে দুয়োটাই যাতে গোটেই জীৱন এনেকৈ সুখত সুখে শান্তিৰে থাকিব পাৰে, তাৰে কামনা কৰিছোঁ। ভগৱানে তাহাঁতক যিমান সুখ আছে সকলোখিনি দিয়ক। আৰু ভালো লাগিছে, তাৰ হাঁহিটো দেখি চাগে আপোনালোকে গম পাইছে সি কিমান সুখী। তাক দেখি একচুৱেলি আমিও সুখী। আৰু এতিয়া এয়া নিয়মখিনি কৰিছে, নিয়ম হৈ যোৱাৰ পিছত এয়া হৈছে কন্যাদান, সম্প্ৰদান কৰিছে একচুৱেলি। এই মোমেণ্টখিনি ছোৱালীৰ মোমেণ্টৰ কাৰণে, ছোৱালী জীৱনৰ কাৰণে বহুত বেছি একচুৱেলি দুখৰ সময় বুলিয়ে ক'ম। মোৰতো নিজৰ বিয়াৰ একচুৱেলি মই বহুত কান্দো এতিয়াও এইবিলাক দেখিলে। মোৰ সেইকাৰণে লোকৰো এইটো বিয়াবিলাক দেখি গ'লে কিয় জানো ইম'চনেল হৈ যাওঁ বহুত বেছি। আৰু সেয়াই থুলমূলকৈ বিয়া ভাগ হ'ল। ধুনীয়াতে মন্দিৰতে খানা হৈছিলে, পিঁয়াজ আদা নহৰু এনেকৈ, পিঁয়াজ নোহোৱাকৈ একচুৱেলি, পিঁয়াজ নহৰু নোহোৱাকৈ ইয়াত খানাটো তেওঁলোকে দিছিলে। খানাটো বহুত ভাল হৈছিলে। আৰু এয়া হৈছে মন্দিৰ ভাগ। মই আপোনালোকক ভিতৰৰ মন্দিৰটো দেখুৱাবলৈ চেষ্টা কৰিম ধুনীয়াকৈ। এইটো ভিডিঅ'ত নহয়, নেক্সট ভিডিঅ' এটাত দিবলৈ চেষ্টা কৰিম, যিহেতুকে ভিডিঅ'টো বহুত দীঘল হৈ যাব। সেইকাৰণে এনেকেই থুলমূলকৈ এতিয়া মই দেখুৱাইছোঁ আপোনালোকক। আৰু এয়া হৈছে এতিয়া তাইক সেন্দুৰ দিব, বেষ্ট মোমেণ্ট একচুৱেলি। এই সময়খিনি কেপচাৰ কৰি ৰাখিলোঁ মই এইকাৰণে আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈও, আৰু তাহাঁতৰ কাৰণেও এইখিনি মই ৰাখিছোঁ যাতে তাহাঁতি লাইফ টাইম এইখিনি বস্তু দেখি থাকে। বহুত বেছি ভাল লাগে। আৰু বিয়াখন শেষো হ'ল, আমিও ধুনীয়াকৈ এনজয় কৰিলোঁ। আকৌ এবাৰ শেষত তেওঁলোক দুয়োটাকে আকৌ এবাৰ শুভেচ্ছা জনালোঁ বিয়াৰ কাৰণে। আৰু মোৰ ভিডিঅ'টো আজি ইমানেই, বৰ বিশেষ একো নহয়, এখন চিম্পল বিয়া আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ চেষ্টাহে কৰিলোঁ। আৰু এয়া লাষ্টত ফটো ছেশ্যন চলিছে, কেইখনমান ভাল লগা ফটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আপোনালোকে যদি মোৰ ভিডিঅ'বোৰ চাই ভাল পায় তেতিয়াহ'লে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব, আৰু নটিফিকেশ্যন বেলটো আপোনালোকে প্ৰেছ কৰি দিব যাতে মোৰ ভিডিঅ' আহিলে আপোনালোকে নটিফিকেশ্যনবিলাক পায়। বাই বাই।